নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 29 মে' 2019 চন আৰু অসমীয়া 1941 শকৰ জ্যেষ্ঠ মাহৰ 14 তাৰিখ বুধবাৰ কৃষ্ণপক্ষ দশমী তিথি। দুপৰীয়া প্ৰায় 1:13 যোৱাত কৃষ্ণ একাদশী তিথি হ'ব। উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ ৰাতি 7:42 পাছত ৰেৱতী নক্ষত্ৰ হ'ব। পিতৃযোগ আৰু বৃষ্টিকৰণ দুপৰীয়া 1:10 যোৱাত বালৱকৰণ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ মীন ৰাশি, বিপ্ৰবৰ্ণ, মানৱগণ, গো অস্থি আৰু অগ্নিযোগ হ'ব। ৰাতি 7:42 পাছত মীন ৰাশি, দেৱগণ আৰু হস্তিৰ অস্থি হ'ব। আজি যদি আদ্যায়িত হয় তেতিয়া দুৰ্ভগা যোগ আৰু ৰাতি 7:42 যোৱাত দুশিলা যোগ হ'ব। যাত্ৰাত দুপৰীয়া 1:30 পাছত উত্তৰ দিশৰ বাহিৰে আন দিশত শুভফল পাব। আজি বিভিন্ন শুভকৰ্মৰ বাবে অতি উন্নত দিন। খাদ্যত আজি কলম আৰু উৰহি নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃত কৰা ৰাশিফলসমূহ হ'ল সম্পূৰ্ণ সাৰ্বজনীন। এই বিষয়ে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বিতং বৰ্ণনা দিয়া হৈছে। ৰাশি অনুসৰি উল্লেখিত শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। এতিয়া আহক আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহ। প্ৰথমতে মেষ ৰাশি। আজি আপুনি ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি সন্মান প্ৰাপ্তি লাভ কৰিব পাৰিব। কোনো মূল্যৱান সামগ্ৰী ক্ৰয়ত অধিক অৰ্থ ব্যয়ৰ পৰা সাৱধানতা লোৱা উচিত। স্বাস্থ্যত যিকোনো আঘাতপ্ৰাপ্তিৰ পৰাও অধিক সাৱধান হওক। কৰ্ম পৰিৱৰ্তন আৰু ব্যৱসায়ত অনুন্নত। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। উৎসৱত যোগদান, ভ্ৰমণ, কোনো ক্ষেত্ৰত আত্মীয়ৰ বিৰোধিতাত চিন্তা বৃদ্ধি, দ্ৰব্যহানিৰ পৰা সতৰ্ক হোৱা উচিত। প্ৰেমৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন দেখা নাযায়। স্থান আৰু সন্মান অটুট থাকিলেও কিবা কাৰণত সামান্য চিন্তাও থাকিব। পাৰিবাৰিকত কোনো ক্ষেত্ৰত ভাতৃস্থানীয় ব্যক্তিৰ পৰা উল্লেখযোগ্য সহযোগিতাত সুখ লাভৰ যোগ আছে, কিন্তু কাৰোবাৰ স্বাস্থ্যৰ বাবে ধন ক্ষয়ৰ যোগো বিদ্যমান। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 9 আৰু 2 সংখ্যা অশুভ। বৃষ ৰাশি। আজি কোনো আঘাতপ্ৰাপ্তিৰ বাবে আপোনাৰ যাতে কৰ্মত অশুভ প্ৰভাৱ নপৰে তাৰ প্ৰতি সতৰ্ক হওক। কৰ্মক্ষেত্ৰত ব্যস্ততা আৰু কৰ্মবৃদ্ধিৰ যোগো বিদ্যমান। বাঞ্ছিত সম্পদ লাভ আৰু শুভ কৰ্মত অংশগ্ৰহণৰ যোগো আছে, কিন্তু অসতৰ্কতাৰ বাবে অধিক ধন ক্ষয়ৰ যোগ। বিদ্যাৰ্থীয়ে কোনো ব্যক্তিৰ ওচৰত প্ৰতিশ্ৰুতিবদ্ধ হ'বলগীয়া হ'লে অসুবিধাত পৰিব। সৌভাগ্য, সন্মান আৰু সৎবন্ধু লাভৰ যোগ আছে। প্ৰেমত কৰ্মোন্নতি হ্ৰাসৰ যোগ, হ'লেও আপোনাৰ স্থান অৱনমিত নহয়। বিশ্বাস আৰু আশা থাকিব। কোনো দ্ৰব্য লাভত আনন্দিত হ'ব পাৰিব। পাৰিবাৰিকত কোনো মূল্যৱান দ্ৰব্য ক্ৰয়ৰ যোগ আছে যদিও বিভিন্নজনৰ মাজত মতানৈক্য আৰু অধিক অৰ্থহানি যোগ। শুভ ৰং হালধীয়া, শুভ সংখ্যা 2 আৰু 8 সংখ্যা অশুভ। মিথুন ৰাশি। স্বাস্থ্যৰ ক্ৰমোন্নতি অব্যাহত থাকিব। কোনো উদ্দেশ্যমূলক কৰ্মত কোনো ব্যক্তিৰ পৰা উল্লেখযোগ্য সহায় লাভ কৰিব পাৰিব, কিন্তু আপুনি বিশ্বাস দান কৰিব লগা হ'ব পাৰে। পুণ্যকৰ্মত ব্যস্ততা আৰু অৰ্থ ব্যয়ৰ যোগ আছে। যিকোনো ক্ষেত্ৰত শত্ৰুৰ পৰাও সাৱধান হোৱা উচিত। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। নানা কাৰণত মানসিক অশান্তি থাকিলেও শেষ পৰ্যন্ত সফলতা প্ৰাপ্তিৰ যোগ দেখা যায়। স্বাস্থ্যত দুৰ্বলতা। প্ৰেমৰ পৰিৱেশ মনে বিচৰাৰ দৰে উন্নত নাথাকিব। আত্মীয়ৰ পীড়া আৰু নানা কাৰণত ভয়, কিন্তু নতুন সৎবন্ধু লাভৰ যোগো বিদ্যমান। পাৰিবাৰিক পৰিৱেশত কোনো দ্ৰব্য লাভত বাঞ্ছা পূৰণ, শুভ কৰ্মত যোগদান, ছুটী ভ্ৰমণ, সামাজিক ক্ষেত্ৰত প্ৰতিপত্তি লাভ, কৰ্মচাৰী কৰ্ম পৰিৱৰ্তনত আনন্দ। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি আপোনাৰ শৰীৰত সামান্য পৰিৱেশিক অশান্তি থাকিলেও স্বাস্থ্য আপোনাৰ নিয়ন্ত্ৰণত থাকিব। অশুভ সংবাদত দুখ আৰু চিন্তা বৃদ্ধিৰ যোগ আছে। কোনো বিশেষ কৰ্মত পিতৃতুল্য কোনো ব্যক্তিৰ সহায় লাভত উপকৃত হ'ব। বাঞ্ছিত অৰ্থপ্ৰাপ্তি। বিদ্যাৰ্থীৰ বিভিন্ন পৰিৱেশত ক্ৰমোন্নতি থাকিব। বাঞ্ছিত অৰ্থ আৰু দ্ৰব্য লাভত আনন্দও থাকিব। আনন্দোৎসৱত যোগদানৰ যোগ। প্ৰেমৰ পৰিৱেশ উন্নত বুলিব নোৱাৰি। অভাৱত চিন্তা আৰু দুখ। স্বাস্থ্যটো দুৰ্বলতা থাকিব। যোগাযোগত আশা থাকিব। পাৰিবাৰিকত সুখ আনন্দ বৃদ্ধি, অৰ্থ আৰু সম্পদ লাভত বাঞ্ছা পূৰণৰ যোগ আছে। সন্মান আৰু বন্ধু লাভ, কিন্তু নানা কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 3 আৰু 7 সংখ্যা অশুভ। সিংহ ৰাশি। কোনো উৎসৱত যোগদান কৰি আনন্দিত হোৱাৰ যোগ আছে। সন্মান আৰু যশস্যা বৃদ্ধি। বাঞ্ছিত সম্পদ ক্ৰয় কৰিব পাৰিব।
কৰ্ম পৰিৱৰ্তন আৰু কৰ্মব্যস্ততা নানা কাৰণত ধন ক্ষয় অব্যাহত থাকিব। স্বাস্থ্যত যিকোনো আঘাতৰ পৰা সাৱধান হওক। বিদ্যাৰ্থীৰ বন্ধুৰ লগত বিবাদ, বাঞ্ছা পূৰণৰ বাবে চঞ্চলতা বৃদ্ধি, অৰ্থহানি আৰু মানহানিৰ যুগ, কিন্তু বিদ্যাৰ পৰিৱেশ উন্নত থাকিব। প্ৰেমৰ পৰিৱেশ ভাল বুলিব নোৱাৰি, নিম্নগামিতা অব্যাহত থকা দেখা যায়। চিন্তা থাকিলেও আপোনাৰ স্থান অৱনমিত নহয়, শুভ দিন এটাৰ বাবে অপেক্ষা কৰক। পাৰিবাৰিকত পৰিৱেশ গতানুগতিক, ধৰ্মীয় ক্ষেত্ৰত ব্যস্ততা আৰু অৰ্থ ব্যয়, কোনো দ্ৰব্যলাভত আশা পূৰণ, কোনো বিশেষ উদ্দেশ্যত কাৰ্যসিদ্ধি আৰু বিজয় লাভৰ যুগ। শুভ ৰং ৰঙা, শুভ সংখ্যা 5 আৰু 2 সংখ্যা অশুভ। কন্যা ৰাশি, শাৰীৰিক উন্নতি অব্যাহত থাকিব, যদিও অকস্মাত জীৱ জন্তুৰ আদিৰ আঘাতৰ পৰা সতৰ্ক হোৱা উচিত। অৰ্থ সম্পদ আদি প্ৰাপ্তিৰ যোগো আছে। কোনো বিশেষ উদ্দেশ্যত কাৰোবাৰ সহায় উল্লেখযোগ্য হ'ব পাৰে। অদৰকাৰী কৰ্মত পৰিশ্ৰম বৃদ্ধি আৰু শাৰীৰিক কষ্টৰ যোগ। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ অশুভ, অস্ত্ৰ আদি যিকোনো আঘাতৰ পৰাও সতৰ্ক হোৱা উচিত। কৰ্মব্যাঘাত, চিন্তা আৰু মানসিক ক্লেশ বৃদ্ধি, অৰ্থহানি। প্ৰেমৰ পৰিৱেশত কম উন্নতি দেখা পোৱা যায়। প্ৰিয় বন্ধুৰ সংগ আৰু নতুন সংযোগ লাভৰ যোগ আছে। আশা আৰু উদ্বিগ্নতাও থাকিব। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব। বহুদিনীয়া বাঞ্ছা পূৰণত আনন্দ থাকিব। ছুটি ভ্ৰমণ, শুভকৰ্মত অংশগ্ৰহণ আৰু অৰ্থ ক্ষয়। শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 7 সংখ্যা অশুভ। তুলা ৰাশি, আজি আপোনাৰ শৰীৰৰ ক্ৰমোন্নতি থাকিব। আৰোগ্য লাভ, কাৰোবাক প্ৰতিশ্ৰুতি দি সুখী হ'ব পাৰিব। পুণ্যকৰ্মত যোগদান কৰিও আনন্দিত হ'ব। কোনো দ্ৰব্যলাভত আশা পূৰণ। কৰ্মক্ষেত্ৰত শত্ৰুৰ অশান্তি মানসিকভাৱে চিন্তাত পেলোৱাৰ শত্ৰুৰ অশান্তিয়ে মানসিকভাৱে আপোনাক চিন্তাত পেলোৱাৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ পৰিৱেশ অৱনতিৰ দিশত, বিভিন্ন দিশত আশাভংগ, অৰ্থহানি। উন্নতিৰ বাবে অধিক পৰিশ্ৰমৰ প্ৰয়োজন আছে। প্ৰেমত সামান্য ক্ৰমোন্নতি দেখা পোৱা যায়, হ'লেও বাঞ্ছা পূৰণৰ বাবে অপেক্ষা কৰিব লাগিব। যোগাযোগত শুভ ফল পাব। যিকোনো ক্ষেত্ৰতে অপেক্ষাত আপোনাৰ স্থান অক্ষত থাকিব। পাৰিবাৰিকত সুখ থাকিব। বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তি, বাঞ্ছিত গৃহ সম্পদ লাভ, শুভকৰ্মত যোগদানৰ যোগ, নানা কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 5 আৰু 7 সংখ্যা অশুভ। বৃশ্চিক ৰাশি, আজি দিনৰ প্ৰথম ভাগত শৰীৰ উন্নত থাকিলেও পিছৰ সময়খিনিত যিকোনো আঘাতৰ পৰা সাৱধানতা লোৱা উচিত। কোনো বিশেষ উদ্দেশ্যত সফলতাৰ যোগ আছে। ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু ধন ব্যয়, চোৰ আদিৰ জৰিয়তে কোনো মূল্যৱান দ্ৰব্যহানিৰ পৰা সাৱধানতা লওক। বিদ্যাৰ্থীৰ কৰ্মোন্নতি বৃদ্ধি, যিকোনো ক্ষেত্ৰতে বাঞ্ছিত কৃতকাৰ্যতা লাভৰ যোগ দেখা যায়। নতুন বন্ধু লাভ আৰু সন্মান প্ৰাপ্তিত আনন্দ থাকিব। প্ৰেমৰ পৰিৱেশ সামান্য নিম্নগামী, অভাৱত দুখ আৰু হতাশা, আশাভংগ, স্বজনৰ পীড়া বৃদ্ধি আৰু ভ্ৰমণ স্থগিত। পাৰিবাৰিক পৰিৱেশ উন্নত, কোনো ক্ষেত্ৰত অধিক অৰ্থহানি হ'লেও বাঞ্ছা পূৰণত আনন্দিত হ'ব পাৰিব। শুভ দিন। শুভ ৰং কমলা, শুভ সংখ্যা 9 আৰু 5 সংখ্যা অশুভ। ধনুৰাশি, আজি আপোনাৰ কোনো সম্পদ ক্ৰয়ত বাঞ্ছা পূৰণৰ যোগ আছে। ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি পুণ্য সঞ্চয় কৰিব পাৰিব। বাঞ্ছিত কৰ্ম পৰিৱৰ্তনত সুখ বৃদ্ধি, কিন্তু চকু, উদৰ ৰোগ আৰু যিকোনো আঘাতৰ বাবে অধিক ধন ক্ষয়ৰ পৰা সাৱধানতা লোৱা উচিত। বিদ্যাৰ্থীৰ অতি উন্নত দিন, যোগ্যতাৰ ধাৰাবাহিকতা অব্যাহত থাকিব। বিভিন্ন পৰিৱেশত সন্মান লাভ, কিন্তু স্বাস্থ্যৰ প্ৰতি চকু ৰখা উচিত। প্ৰেমৰ পৰিৱেশত কমোন্নতি থাকিলেও বিশেষ শুভ ফলৰ আশা দেখা নাযায়। যোগাযোগত শুভ ফল পাব, কিন্তু চিন্তা আৰু দুখো থাকিব। পাৰিবাৰিকত সুখ আনন্দ অব্যাহত থাকিব, যদিও কোনো উদ্দেশ্যমূলক কৰ্মত স্বজনৰ বিৰোধিতাও থাকিব, হ'লেও গৃহ সম্পদ লাভত আনন্দিত হ'ব পাৰিব। স্বাস্থ্যৰ প্ৰতি সামান্য চিন্তা থাকিব। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 8 সংখ্যা অশুভ। মকৰ ৰাশি, স্বাস্থ্য উন্নত থাকিব, যদিও কোনো কাৰণত মানসিক আঘাতপ্ৰাপ্তিৰ পৰা সতৰ্কতা লওক। অশুভ সংবাদ লাভত চিন্তা আৰু দুখ বৃদ্ধিৰ যোগ আছে। পুণ্যকৰ্মত অৰ্থ ব্যয়, কৰ্মৰ অশুভ পৰিৱৰ্তনৰ সংবাদ লাভৰ যোগো বিদ্যমান, কিন্তু কোনো ৰাজহুৱা কৰ্মত সন্মান প্ৰাপ্তিৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। দুখ আৰু হতাশা, স্বাস্থ্যভাৱো দুৰ্বল। বিদ্যাত উন্নতিৰ বাবে অধিক পৰিশ্ৰমৰ প্ৰয়োজন আছে। প্ৰেমত আনন্দ থাকিব, বন্ধুৰ সংগ লাভ, আশা থাকিব, কিন্তু কিবা কাৰণত দুখ আৰু নিৰাশাও বিদ্যমান। পাৰিবাৰিক পৰিৱেশ উন্নত, সমস্যা সমাধানত আনন্দ থাকিব, কিন্তু বিপৰীত পক্ষৰ স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয় হ'ব পাৰে। আপোনাৰ আজিৰ শুভ ৰং কফি, শুভ সংখ্যা 2 আৰু 1 সংখ্যা অশুভ। কুম্ভ ৰাশি, স্বাস্থ্যত কমোন্নতি থাকিব। বিভিন্ন পৰিৱেশত ব্যস্ততা আৰু পৰিশ্ৰম বৃদ্ধিৰ যোগ। কোনো উৎসৱত যোগদানৰ যোগো আছে। অকস্মাত ধন প্ৰাপ্তি, কোনো উদ্দেশ্যত কৃতকাৰ্যতাত আনন্দ থাকিব। সৎসংগ লাভ আৰু ভ্ৰমণ যোগ,
নানা কাৰণত ধন ক্ষয় বৃদ্ধি। বিদ্যাৰ্থীয়ে যিকোনো পৰিৱেশত বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব। ৰাজহুৱা সন্মান লাভৰ যোগ আছে। অৰ্থপ্ৰাপ্তি হলেও অধিক অৰ্থহানিৰ যোগো বিদ্যমান। প্ৰেমৰ পৰিৱেশ নিম্নগামী, দুখ চিন্তা আৰু হতাশা, কিন্তু যোগাযোগত সামান্য শুভফল আশা কৰা যায়। পাৰিবাৰিকত ক্ৰমোন্নতি থাকিব। অৰ্থপ্ৰাপ্তি হলেও বাঞ্ছা সিদ্ধিত বিলম্ব। নানা কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। কৰ্মক্ষেত্ৰত বিভিন্ন বাধা আৰু শত্ৰুৰ অশান্তি দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 3 সংখ্যা অশুভ। মীন ৰাশি। আজি আপুনি যিকোনো বিষাক্ত প্ৰাণী অথবা যিকোনো আঘাতৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। কোনো উৎসৱত অংশগ্ৰহণৰ যোগ আছে। কোনো বিশেষ উদ্দেশ্যত সফলতা লাভ কৰি আনন্দিত হ'ব পাৰিব। নানা কাৰণত সঞ্চিত অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। বিদ্যাৰ্থীৰ স্বাস্থ্যভাৱ অশুভ, কিন্তু বিদ্যাৰ পৰিৱেশ উন্নত থাকিব। আৰ্থিক উন্নতি, বন্ধু আৰু উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভ। প্ৰেমৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায়, কিন্তু আপোনাৰ স্থান অক্ষত থাকিব। পাৰিবাৰিকত ক্ৰমোন্নতি অব্যাহত থাকিব, কিন্তু বিভিন্ন কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। নতুন সম্পৰ্ক স্থাপনৰ যোগ আছে। বাঞ্ছা সিদ্ধিত আনন্দ থাকিব। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 1 আৰু 8 সংখ্যা অশুভ। শেষত এতিয়া ৰাশি সময়ত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালোঁ। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 1 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ল'লোঁ 2 পোৱা যায়। এতিয়া 1 আৰু 2 সংখ্যা দুটা যোগ কৰিলে 3 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয়, তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয়, তেন্তে সেইটো কৰ্মত সফলতা কমিব আৰু সেইটো সংখ্যা পৰিত্যাগ কৰা উচিত। অন্যান্য সংখ্যাবোৰে মিশ্ৰ ফল দান কৰিব। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।